হাই ই কক্সালৈ তোমালোক সকলোকে স্বাগতম মই শ্ৰীপুণ্যব্ৰত বৰদলৈ সপ্তম শ্ৰেণীৰ আজি অংকুৰণ পাঠ্যপুথিখনৰ আজি চৈধ্যতম পাঠটোলৈ তোমালোকৰ মাজলৈ আহিছোঁ চৈধ্যতম পাঠটোৰ নাম হ'ল বিদ্যা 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 মানে আমি কি সেই বিষয়ে এই পাঠটোত পাম বা বিদ্যাৰ গুৰুত্ব কিমান সেই বিষয়ে আমি এই পাঠটোত পাম তোমালোকেও বিদ্যা আহৰণ কৰা সেই বিদ্যা আহৰণ কৰিলেনো কি হয় জীৱনক সফল হ'বলৈ বিদ্যা আহৰণ যে যথেষ্ট প্ৰয়োজন সেই কথাটো আমি এই পাঠটোৰ জৰিয়তে গম পাম আহাচোন পাঠটো পঢ়াৰ আগতে এই পাঠটোনো কি বিষয়লৈ লিখা হৈছে সেই বিষয়ে আমি অলপ আলোচনা কৰোঁ সকলো কাম আশা কৰা ধৰণে সমাপন কৰিবলৈ বিশেষ দক্ষতাৰ আৱশ্যক দক্ষতাৰ আৱশ্যক বুলি কৈছে কিয় যে যিকোনো এটা কাম কৰিবলৈ যিকোনো এটা কামত সফল হ'বলৈ দক্ষতাৰ প্ৰয়োজন মানুহজন সেই বিষয়ত দক্ষ হ'ব লাগিব তেওঁ পাৰ্গত হ'ব লাগিব সেই বিষয়টোত তেওঁ পাৰ্গত হ'ব লাগিব বা কৰিব জানিব লাগিব যিকোনো এটা কাম সমাপন কৰিবলৈ সফলভাৱে সমাপন কৰিব প্ৰতিটো কামৰ বাবে সুকীয়া ধৰণৰ আহিলা থাকে প্ৰতিটো কামৰ বেলেগ বেলেগ সুকীয়া মানে হ'ল বেলেগ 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 পৃথক পৃথক সুকীয়া আহিলা থাকে সুকীয়া আহিলা থাকে বুলি কৈছে প্ৰতিটো কামৰে এইটো কাম কৰিবলৈ বেলেগ এটা আহিলা প্ৰয়োজন সঁজুলি প্ৰয়োজন তেনেদৰে আনটো কাম কৰিবলৈ বেলেগ এটা আহিলা প্ৰয়োজন সেই কথাটো লেখকে কৈছে ক'ব এই পাঠটোত সেই আহিলা অবিহনে আগবঢ়া প্ৰায় অসম্ভৱ সেই সঁজুলিবোৰ সেই আহিলাবোৰ নহ'লে নাথাকিলে কি হ'ব সেই কামটোত আগবাঢ়ি যাবলৈ অসুবিধাৰ সৃষ্টি হয় দক্ষতা অৰ্জন কৰিবলৈ বিদ্যা অৰ্থাৎ সেই সম্পৰ্কে বিশদ জ্ঞানৰ প্ৰয়োজন দক্ষতা অৰ্জন কৰিবলৈ যিকোনো এটা কাম কৰিবলৈ দক্ষতা লাগে আৰু সেই দক্ষতা অৰ্জন কৰিবলৈ সেই দক্ষতাটো অৰ্জন কৰিবলৈ কি লাগিব আমাক বিদ্যা লাগিব বিদ্যা জ্ঞানৰ প্ৰয়োজন মানে বিশদ জ্ঞান বিদ্যা মানে কি বুলি কৈছে বিস্তৃত জ্ঞান বিশদ জ্ঞান ভালকৈ পুংখানুপুংখে জানিব লাগিব কামটোৰ বিষয়ে দক্ষতাটো তেতিয়া অৰ্জন হ'ব জীৱনত সফল হ'বলৈ হ'লে যথোপযুক্ত বিদ্যা অৰ্জন কৰাটো বিশেষ গুৰুত্বপূৰ্ণ উপযুক্ত যিকোনো এটা কাম কৰিবলৈ আমাক কি লাগিব দক্ষতা লাগিব আৰু সেই দক্ষতা অৰ্জন কৰিবলৈ বিদ্যা লাগিব সেই বিদ্যাটো সেই দক্ষতাটোৰ লগত মিলা হ'ব লাগিব মানে দক্ষতা অনুসৰি বিদ্যাটোৰ জৰিয়তে আমি তাক দক্ষতাটো অৰ্জন কৰিব পাৰিম ধৰা কোনো এজন মানুহৰ কাঠমিস্ত্ৰী তেওঁ ধুনীয়া কাঠৰ ফাৰ্নিচাৰ বনায় তো তেওঁ দক্ষতাটো সেই ফাৰ্নিচাৰটো ধুনীয়াকৈ বনোৱাটো কিন্তু তেওঁ বিদ্যাটো কি কৰিব সেই শিকি লৈছে তেওঁ ভালকৈ ভালকৈ শিকি লৈছে যে কেনেকৈ ফাৰ্নিচাৰ বনাব লাগে তেওঁ দক্ষ হৈ গৈছে সেই কথাটোকে কৈছে বিদ্যাটো অৰ্জন কৰি দক্ষতা লাভ কৰিব লাগিব এই পাঠটোত সেই কথাই প্ৰতিফলিত হৈছে আৰু আমাৰ এই যিটো বিদ্যা নামৰ পাঠ এই পাঠটোত সেই কথাই দেখা পোৱা যাব সেই কথাবোৰে আলোচনা কৰা হৈছে আহচোন পাঠটোত কি আছে আমি চাওঁ লাগতিয়াল আহিলা পাতি যতনাই নললে লাগতিয়াল আহিলা পাতি যতনাই নললে কোনো কাম সুকলমে কৰিব নোৱাৰি কাপ নহ'লে লিখন কাম কৰিব নোৱাৰি হাল নহ'লে কৰ্ষণ কাম কৰিব নোৱাৰি চৰু নহ'লে ৰান্ধন কাম কৰিব নোৱাৰি প্ৰতিটো বস্তু বস্তু মানে প্ৰতিটো কাম প্ৰতিটো কাম কৰিবলৈ আমাক কিছুমান সঁজুলি আহিলা লাগে আহিলা মানে আহিলাবোৰ কি হয় কেনেধৰণৰ হ'ব বেলেগ বেলেগ হ'ব সঁজুলিবোৰ আমাৰ সঁজুলিবোৰ বেলেগ বেলেগ হ'ব ধৰা আমি এখন চিঠি লিখিব লাগে চিঠি এখন লিখিব লাগে চিঠিখন লিখিবলৈ আমি কি কৰিব লাগিব প্ৰথমতে আমাৰ এটা কলম লাগিব কি লাগিব এটা কলম কলম লাগিব তৃতীয়তে আমাৰ লাগিব কাগজ এই আহিলাসমূহ নহ'লে আমি চিঠি এখন লিখিব পাৰিম জানো কাগজ লাগিবই কলম লাগিব কাগজখনো আকৌ কি হ'ব লাগিব আদা হ'ব লাগিব মানে তাত একো লিখা নথকা নথকা হ'ব লাগিব তো এই ধরনের প্রতিটু কামতে আমি যদি লাগতিয়াল আহিলাব যতনায় নল যুগুত করে তেতিয়া কি হব আমি কামট সুকলমে করবেন তার উদাহরণস্বরপে দিছে যে লিখন কাম করবলে আমার কাপ লাগিব কলম লাগিব কলম কাপ মানে কলম কলম লাগিব আৰু হাল বাবলৈ কি লাগিব আমাক নাঙল যুঁৱলি গৰু এই সকলোবোৰ বস্তু লাগিব বা ট্ৰেক্টৰ লাগিব বা পাৱাৰ টিউলাৰ লাগিব ত' এই কামটো মানে আহিলা সেইবোৰ ভালকৈ আমি লিখিবলৈ কি লাগিব কলম লাগিব চিয়াঁহী লাগিব কাগজ লাগিব তো এইখিনি আহিলা ত' সেয়ে কৈছে যে কোনো এটা কাম ভালকৈ লিখিবলৈ বা পঢ়িবলৈ বা যিকোনো কাম এটা কৰিবলৈ আমাক কি লাগিব আহিলাসমূহ আমাক লাগিব আৰু সেই আহিলাসমূহ আমি যুগুত কৰি ল'ব লাগিব নহ'লে কি হ'ব আমাৰ কামটো সুকলমে আমি কৰিব নোৱাৰিম ভালকৈ কৰিব নোৱাৰিম তেনেধৰণে ৰান্ধিবলৈ আমাক কি লাগিব চৰু লাগিব জুই লাগিব ইন্ধন লাগিব মানে জুই মানে আজিকালি গেছত বনাই ত' গেছ লাগিব ষ্ট'ভ লাগিব গে চিলিণ্ডাৰ লাগিব এই গোটেই বস্তুবোৰ লাগিব তেতিয়াহে আমাৰ ৰন্ধন কাৰ্যটো হ'ব সেই কথাটোকে মানে প্ৰতিটো বস্তুৰ বাবে পৃথক পৃথক আহিলাৰ প্ৰয়োজন প্ৰতিটো কামৰ বাবে তাৰপিছত কি আছে এইবোৰ কামৰ যেনে সুকীয়া আহিলা আছে উদগতি সাধনোৰ তেনে সুকীয়া আহিলা আছে উদগতি উন্নতি আমি জীৱনত উন্নতি কৰিবলৈ উন্নতি কৰিবলৈ আমি জীৱনত প্ৰগতি কৰিবলৈ কি লাগিব আমাক বিভিন্ন ধৰণৰ আহিলা লাগিব লেখকে কৈছে যে জীৱন যুঁজত জীৱন বাটত আগবাঢ়ি যাবলৈ আমাৰ আগবাঢ়ি যাবলৈ কি লাগিব আহিলা লাগিব আৰু সেই সফল হবলৈ জীৱনৰ বাটত আমাৰ যি লক্ষ্য সেই লক্ষ্যস্থানত উপনীত হ'বলৈও আমাৰ কি দক্ষতা লাগিব আহিলা লাগিব সফলভাৱে আমি উপনীত হ'বলৈ ত' এই আছে কি উদগতিৰো কিছুমান সাধন আছে সাধনো মানে সঁজুলিয়ে তো উদগতি কৰিবলৈ আমাৰ কিছুমান সাধন আছে সেই সাধনবোৰ কি কি প্ৰতিটো কথাৰে বেলেগ বেলেগ সাধন আছে আগে সেই আহিলাবোৰ গোটাই নল'লে কামত উদগতি কৰিবলৈ টান হয় যদি আমি সেই আহিলাবোৰ প্ৰথমতেই গোটাই নলওঁ প্ৰথমতেই কামটো আৰম্ভ কৰাৰ আগতেই গোটাই নলওঁ আগে মানে আগতে ত' গোটাই নলওঁ তেতিয়া কি হ'ব উদগতি কৰিবলৈ টান হয় উদগতি কৰিবলৈ প্রগতির পথত যাবলৈ বা সেই কামটোর উন্নতি বা প্রগতি আমার প্ৰগতিত বাধা বিদ্যা উদ্গতির যি উদ্গতি কৰিব খুঁজে সি আগে বিদ্যা যতনায় লওয়া উচিত এবার কি কলে যে বিদ্যা বিদ্যায় কি বিদ্যা হল উদ্গতি সাধনৰ উদগতিৰ কাৰণে প্ৰধান আহিলা বিদ্যা অৰ্জন কৰিব লাগিব আৰু বিদ্যা অৰ্জন কৰি সেই কামটোত হাত দিব লাগিব তেতিয়া কি হ'ব তেওঁ উদগতি হ'ব জীৱনৰ জীৱনত উদগতি কৰিবলৈ ইয়াৰ অৰ্থ হৈছে যে জীৱনত উদগতি কৰিবলৈ বিদ্যাৰ প্ৰয়োজন বিদ্যা অত্যন্ত আৱশ্যক বিদ্যা যে মনুষ্য জীবনের এটা ঘাই বস্তু তাক নতুন প্রমাণ কৰিবৰ সকাম নাই বিদ্যা মনুষ্য জীবনের মনুষ্য মানে হল মনুষ্য মানে হল মানব মানুষ তো মানব জীবনের কি বলে কৈছে মানব জীবনের মূল ঘাই বস্তু কি বিদ্যা মানৱ জীৱনৰ এটা ঘাই বস্তু তাক নতুনকৈ প্ৰমাণ কৰিবলৈ সকাম নাই কোনো দৰকাৰ নাই সকাম নাই মানে এতিয়া ইয়াত কি হৈছে কোনো প্ৰয়োজন নাই মানৱ জীৱনৰ এই উদ্গতি কৰিবলৈ মনুষ্য জীৱনৰ এই উদগতিৰ পথত মূল আহিলা হ'ল বিদ্যা আৰু সেই বিদ্যা বস্তুটো কি হ'ল নতুনকৈ আমি প্ৰমাণ কৰিব নালাগে যে বিদ্যাই মূল আহিলা ইয়াত সেইটোৱেই কৈছে যে জীৱনত যদি উদ্ভতি কৰিব বিচাৰোঁ তেতিয়া বিদ্যা এটা ঘাই বস্তু বুলি ঘাই আহিলা বুলি মূল বস্তু বুলি আমি ধৰি ল'ব লাগিব বিদ্যাহীন জীৱন বৃথা বুলি সকলোৱে স্বীকাৰ কৰে বিদ্যাহীন জীৱন বিদ্যাৰ অবিহনেহীন মানে হ'ল অবিহনে বিদ্যাহীন জীৱন বৃথা বিদ্যাহীন জীৱন বিদ্যাহীন জীৱন বৃথা বুলি কৈছে বৃথা মানে কাম নোহোৱা মানে আমাৰ জীৱনটো যদি বিদ্যা নাথাকে আমি যদি বিদ্যা আহৰণ কৰিব নোৱাৰোঁ বিদ্যা অৰ্জন কৰিব নোৱাৰোঁ তেতিয়া আমাৰ জীৱনটো বৃদ্ধা অদৰকাৰী হৈ যায় সেনেকৈ কৈছে তাৰপিছত বিদ্যাৰ আলম নহ'লে কোনেও কোনো বিষয়ত উদগতি কৰিব নোৱাৰে বিদ্যাই কি ক'লে এইবাৰ বিদ্যাৰ আলম নহ'লে বিদ্যাৰ সহায় নহ'লে বিদ্যাৰ সহায় নহ'লে কোনো কোনো বিষয়ত কোনেও কোনো বিষয়ত যিকোনো বিষয়ত জীৱনৰ যিকোনো বিষয়ত তেওঁ কি কৰিব নোৱাৰে উদগতি কৰিব নোৱাৰে আজিকালি আজিকালি যিবিলাকে উদগতি সাধন কৰি পৃথিৱীত নাম জ্বলাইছে তেওঁবিলাকলৈ চালেই এই কথাৰ সুন্দৰ প্ৰমাণ পোৱা যায় যে বিদ্যাৰ অবিহনে যে একো কাম নহয় আমাৰ সেই কথাটো আমি কেনেকৈ ধৰিব পাৰিম কেনেকৈ আমি প্ৰমাণ পাম যে যিসকলে আজিকালি এতিয়া উদগতি কৰিছে জীৱনত তেওঁলোকে কি কৰিছে ইতিমধ্যে বিদ্যা আহৰণ কৰি লৈছে অৰ্জন কৰি লৈছে তাৰপিছত তেওঁ সেই কামত হাত দিছে আৰু কামত তেওঁ দুপদুপে উদগতি কৰিছে তেওঁবিলাকৰ সকলোৱেই গভীৰ বিদ্যাৰ গৰাকী গভীৰ বিদ্যা তাৰ গৰাকী তেওঁলোক সকলোৱে বৰ যথেষ্ট বিদ্যাবান যথেষ্ট বিদ্যাবান তেওঁলোক যাতে তেওঁলোকে সেইবাবেহে তেওঁলোকে জীৱনত উদগতি কৰিছে আগৰ কালৰ খ্যাতিমন্ত মানুহবিলাকো বৰ বিদ্যাবন্ত আছিল আগৰ কালৰ মানে আমাতকে আগৰ সময়ৰ যিসকল ব্যক্তি আছে যিসকলে জীৱনত খ্যাতি লাভ কৰিছে যশস্যা লাভ কৰিছে সেইবিলাক কি আছিলে বিদ্যাবন্ত আছিলে বিদ্যাৰে সম্পূৰ্ণ আছিলে বিদ্যাৰে সম্পন্ন আছিলে সমৃদ্ধ আছিলে বিদ্যাই ভৰপূৰ আছিলে তেওঁলোক সেয়েহে তেওঁলোকে জীৱনত খ্যাতি অর্জন পাৰিছে আজি তেওঁলোক আমাৰ মাজটো বিখ্যাত হৈ আছে জীবন অনেক বিদ্যা আহৰণ করেছে আর সেই বিদ্যা আহরণ করে সমাজক নিজকে প্রতিষ্ঠা করেছে নিজের যশ তেওঁলোকে চারিও ফলে বিয়বাবল সক্ষম হয়েছে সব বিদ্যা উদগতির মূল আহিলা বলে বিদ্যা মানব মনের দীপ্তি তার রশ্মির পোহরত কাম কৰি মানুহে ধন মান আৰু যসস্যা লাভ কৰে এই বিদ্যাই কি হয় মনুষ্য মানবর মানুহৰ মানুহৰ মনৰ দীপ্তি মনৰ কি দীপ্তি মনৰ তেওঁলোক একো একোটা চাকি তেওঁলোক মনৰ যেন চাকিহে আৰু সেই চাকিটোৰ ৰশ্মিয়ে সেই চাকিটোৰ ৰশ্মিয়ে কি কৰে পোহৰ বিলায় বিদ্যাৰ পোহৰে তেওঁ কামৰ পোহৰ তেওঁ যশৰ পোহৰ আৰু সেই পোহৰত তেওঁলোকে কি হয় কাম কৰি মানুহে সেই বিদ্যাৰ বিদ্যাৰ দীপ্তিত কি হয় তেওঁলোকে যি সেই দীপ্তিৰ পৰা সেই চাকি গছিৰ পৰা যি ৰশ্মি ওলায় সেই ৰশ্মিৰ পোহৰত তেওঁলোকে কাম কৰে আৰু সেই মানুহবিলাকে কি হয় ধন মান আৰু যশস্যা লাভ কৰিবলৈ সক্ষম হয় ধন মানে তেওঁ ধনী হয় মান মানে সন্মান মান সন্মান পায় আৰু তেওঁ যিতি বাঢ়ি যায় তেওঁ যশস্যা চাৰিওফালে বিয়পি পৰে বিদ্যায় আধার কাটি মন ফরকাল করলে নকরিলে মানুহে তার ক্ষমতা লগাবলায় দেখা না পায় বিদ্যায় কি করে মনের আন্ধাৰ আঁতরা মানে মনত খুকুজা থাকে মনের সন্দেহ থাকে সেবর কীবিল আঁতাই পেলায় কাটি মন সাফ করে দিয়ে এনেকে কৈছে মন ফরকাল করে ফরকাল মানে চাৰিওফালে তেওঁৰ মনটো শুদ্ধ হৈ যায় তেওঁ সকলো চিন্তা ভাৱনা ফৰকাল হয় মানুহে তাৰ ক্ষমতা লগাবলৈ ঠাই দেখা নাপায় যদি নকৰে নহয় তেতিয়া এনেকুৱা হ'ব পাৰে লিখনি নাথা থাকিলেও খনিকৰে আন্ধাৰত চিত্ৰ আঁকিব নোৱাৰে খনিকৰ হাতত তুলিকা আছে ৰং আছে চব আছে বা এটা মূৰ্তি বনাই আছে কোনোবা খনি কৰে সেই খনি কৰৰ হাতত মাটি আছে যিখিনি সামগ্ৰীৰ প্ৰয়োজন মূৰ্তি এটা বনাবলৈ যদি আন্ধাৰ হৈ থাকে তেওঁ বনাব পাৰিব জানো আমাৰ ধন আছে টকা আছে পইচা আছে কিন্তু আমাৰ যদি বিদ্যা নাথাকে তেতিয়া আমি সেই ধন টকা পইচাখিনি যথেষ্টভাৱে বা প্ৰয়োজন অনুসৰি আমি ব্যৱহাৰ কৰিব পাৰিম জানো সৎ ব্যৱহাৰ আমি কৰিব পাৰিম জানো সেই কথাটোকে কৈছে যে মূৰ্তিকাৰজনে চিত্ৰকাৰজনে চিত্ৰকলা জনাজনে খনিকৰজনে যিজনে মূৰ্তি সাজে তেওঁৰ হাতত সকলো সামগ্ৰী আছে কিন্তু আন্ধাৰ হৈ থাকিলে তেওঁ সেই মূৰ্তিটো সাজিব পাৰিবনে নোৱাৰে তেনেদৰে চিত্ৰও আঁকিব নোৱাৰে বিদ্যাৰে মন পোহৰাই নল'লে সংসাৰত কৰ্ম কৰিবলৈ সুচল নহয় বিদ্যাই মনটো পোহৰাই ল'ব লাগিব মানে কি বুলি কৈছে বিদ্যাই আমাৰ মনটো পোহৰাই লোৱাৰ কথা কৈছে মানে আমাৰ মনৰ যিবিলাক অজ্ঞানতা আছে সেইবোৰ আঁতৰাই পেলাব লাগিব বিদ্যাৰ জৰিয়তে আৰু সেই বিদ্যাৰ জৰিয়তে আমি আঁতৰাই পেলালে যিকোনো এটা কাম আমি যদি কৰিবলৈ যাওঁ সম্বন্ধিত কাম যদি তেতিয়া কি হব আমি সফল হম হে কে আমি বিদ্যার জড়িয়ে জ্ঞান অর্জন করে সেই কামট আমি হাত দিব লাগিব এতেকে উদগতির পথত যাত্রা কৰিবৰ আগে বিদ্যা যুগুত করে লওয়া উচিত হেহে উদগতির উন্নতির পথত আগবাড়ি যাবলৈ উদগতির পথত যাত্রা কৰিবলৈ কি লাগিব আমাক আগতে বিদ্যা লাভ কৰাটো অর্জন কৰাটো অতি প্রয়োজন যুগুত কৰি লব লাগিব আমি বিদ্যা অর্জন লব লাগিব। বিদ্যাখিনি আহরণ কৰি লব লাগিব। এই পাঠটো লেখক হল সত্যনাথ ডাঙৰিয়া তেখেতে খুব সুন্দৰভাৱে বিদ্যাৰ গুৰুত্ব জীৱনত মনুষ্য জীৱনত বিদ্যাৰ কি গুৰুত্ব মহত্ব সেই বিষয়ে আমাক অৱগত কৰিলে তেখেতৰ বিষয়ে অলপ আমি জানো আহাচোন লেখক সত্যনাথ বৰা ডাঙৰীয়াৰ বিষয়ে সত্যনাথ বৰা ওঠৰশ ষাঠিৰ পৰা ঊনৈছশ বাৱন্ন চনলৈকে তেওঁ জীৱনকাল আছিলে তেওঁ ওঠৰশ ষাঠি চনত জন্ম হৈছিলে আৰু ঊনৈছশ বাৱন্ন চনত তেখেতৰ মৃত্যু হৈছিলে সত্যনাথ বৰাৰ জন্ম গুৱাহাটীত এই বৰা ডাঙৰীয়াৰ জন্ম গুৱাহাটীতে হৈছিলে জোনাকী বিজুলী আসাম বন্ধু বাঁহী আদি সমসাময়িক আলোচনীত তেখেতে প্ৰবন্ধ পাতি লিখিছিল তেখেতে কি কৰিছিল তেখেতৰ সময়ৰ যি সময়ত তেখেত জীৱনকালত তেখেতৰ জীৱনকালৰ এই আলোচনীবোৰ আছিলে জোনাকী বিজুলী আসাম বন্ধু আৰু বাঁহী এই আলোচনীবোৰত তেখেতে কি লিখিছিলে প্ৰবন্ধ পাতি লিখিছিলে ঊনৈছ ওঠৰশ নিৰান্নব্বৈ চনত তেখেত জোনাকী কাকতৰ সম্পাদক আছিল এই সত্যনাথ বৰা ডাঙৰীয়া ওঠৰশ নিৰান্নব্বৈ চনত জোনাকী যিখন কাকত আছিল সেই কাকতখনৰ সম্পাদক আছিল বহু আমাৰ স্বাধীনতাৰ আগৰ কথা আকাশ ৰহস্য সাৰথী সাহিত্য বিচাৰ কেন্দ্ৰসভা চিন্তাকলি বহল ব্যাকৰণ আদি গ্ৰন্থ ৰচনাৰ লগতে তেখেতে গীত আৰু খুহুতীয়া কবিতাও ৰচনা কৰিছিল তেখেতে কেইবাখনো গ্ৰন্থ লিখিছিলে আৰু কবিতাও লিখিছিলে তেখেতৰ গ্ৰন্থসমূহৰ ভিতৰত আকাশ ৰহস্য সাৰথী সাহিত্য বিচাৰ কেন্দ্ৰসভা চিন্তাকলি বহল ব্যাকৰণ এনেধৰণৰ তেখেতে কিছুমান পুথি লিখিছিলে ইয়াৰ ভিতৰত বহল ব্যাকৰণখন বৰ যথেষ্ট গুৰুত্বপূৰ্ণ সাৰথিখনো বৰ ভাল কিতাপ এইবোৰ তোমালোকে পঢ়িবা তেখেতে লগতে গীত ৰচনা কৰিছিলে আৰু কবিতাও লিখিছিলে কবিতাবোৰ কেনেকুৱা আছিলে খুহুটীয়া আমোদজনক কবিতা সেইবোৰো তেখেতৰ গীতৰ পুথিখনৰ নাম গীতাৱলী তেখেতৰ গীতৰ পুথিখনৰ নাম আমাক সুধিব পাৰে তেখেতৰ গীতৰ পুথিখনৰ নাম গীতাৱলী সত্যনাথ বৰাই লিখা বিভিন্ন প্ৰবন্ধ আৰু পুথিসমূহত কথাশৈলীৰ বিশেষত্ব মন কৰিবলগীয়া তেখেতে যিটো শৈলীত লিখে যিটো ষ্টাইলত লিখে সেইটো বিশেষভাৱে মন কৰিবলগীয়া তদুপৰি তেখেতৰ ভাষা শৈলীৰ মাজত নতুন চিন্তাৰ উন্মেষ লক্ষণীয় তেখেতৰ যি লেখনি সেই লিখনিবোৰত আমি নতুন চিন্তাৰ খোৰাক পাওঁ তেওঁ সে নতুন নতুন চিন্তাৰে তেখেতে এই লিখনিবোৰ লিখিছিলে প্ৰবন্ধবোৰ লিখিছিলে বিদ্যা পাঠটো তেখেতৰ সাৰথি পুথিৰ পৰা লোৱা হৈছে মই কৈছোঁ নহয় এই সাৰথি পুথিখন বৰ গুৰুত্বপূৰ্ণ বৰ যথেষ্ট ছাত্ৰ ছাত্ৰীসকলেও এইখন পঢ়ি তেখেতসকলৰ জীৱনৰ যি পথ সেই পথ সুগম কৰিবলৈ সুবিধা হ'ব আমাৰ এই বিদ্যা পাঠটো তেখেতে সাৰথি পাঠৰ পৰা তেখেতৰ সাৰথি পুথিখনৰ পৰা অনা হৈছে ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি যি বিদ্যা পাঠটোৰ অলপ মূল্যায়ন কৰোঁ আহাচোন আমিনো কি শিকিলোঁ এবাৰ চাওঁ আহাচোন প্ৰথমতে আমি প্ৰথম মূল্যায়নটো পাইছোঁ লিখনি থাকিলেও খনিকৰে আন্ধাৰত চিত্ৰ আঁকিব পাৰেনে নোৱাৰে পাৰেনে নোৱাৰে আহিলা আছে আহিলাসমূহ আছে কিন্তু তেওঁ খনিকৰজনে চিত্ৰ আঁকিব পাৰিবনে সুধিছে আমাক পাৰে নোৱাৰে দুটা বিকল্প দিছে আৰু উত্তৰটো কি হ'ব আমি অলপ আগতেই আলোচনা কৰিছোঁ যে উত্তৰটো হ'ব নোৱাৰে লিখনি থাকিলেও খনিকাৰে আন্ধাৰত চিত্ৰ আঁকিব নোৱাৰে উত্তৰটো সেইটো হ'ব তাৰ পিছৰ প্ৰশ্নটো আছে কি কৰিলে সংসাৰত কৰ্ম কৰিবলৈ সুচল হয় কি কাম কৰিলে কেনেধৰণৰ কাম কৰিলে আমি সংসাৰত চলিবলৈ সুচল হয় সহজ হয় দুটা বিকল্প দিছে বিদ্যাৰে মন পোহৰাই ললে সংসাৰত কৰ্ম কৰিবলৈ সুচল হয় তাৰপিছত কৈছে বিদ্যাৰে মন পোহৰাই নল'লেহে সংসাৰত কৰ্ম কৰিবলৈ সুচল হয় ত' বিদ্যাৰে মন পোহৰাই ললেহে সংসাৰত কাম কৰিবলৈ সুচল হয় উত্তৰটো সেইটো হয় ত' আমাৰ প্ৰথম বিকল্প যিটো ক সেইটো শুদ্ধ হ'ব মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু এটা নতুন পাঠ লৈ তোমালোকৰ মাজলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ ধন্যবাদ